Hello everyone, class 12 for physics or almost 160 আশা-পাশে derivation আছে। যদি তোমালোকে এতিয়ালৈ ভালকে পঢ়া নাই দেন 20 দিনত ইমানখিনি derivation কভাৰ কৰিবলৈ অলপমান মুশকিল হ'ব। গতিকে আজি মই লৈ আহিছো গোটেই physics খনৰ 20 most important derivation আৰু ইমানেই নহয় derivation সোধাৰ যি ল্যাঙ্গুৱেজ সেয়াও মই তোমালোকক বুজাই দিম। কেতিয়াবা এনেকুৱা হয় যে তোমালোকে derivation জানা কিন্তু ল্যাঙ্গুৱেজ অলপ ঘূৰাই পকাই সোধাৰ কাৰণে derivation তো কৰিব নোৱাৰা। সো ডেৰিভেশ্যনৰ ওপৰত আৰু এটা মই ভিডিঅ' বনাম যদি তোমালোকক লাগে দেন উই ওৱান পাৰ্ট 2 বুলি কমেণ্ট কৰিবা তাৰ কাৰণে চেনেলটো এতিয়াই সাবস্ক্ৰাইব কৰি লোৱা। ডেৰিভেশ্যনখিনি আমি চেপ্টাৰ ওয়াইজ আলোচনা কৰিম যাতে তোমালোকৰ বুজাত সুবিধা হয় যে কোনটো ডেৰিভেশ্যন কোনটো চেপ্টাৰৰ। সো এতিয়া আহা আমি ল্যাঙ্গুৱেজৰ টাইপখিনি জানি লওঁ। এতিয়া চাবা প্ৰথম টাইপটো হৈছে একদম সহজ কুৱেশ্যন অন ডাইৰেক্ট ডেৰিভেশ্যন ঠিক আছে ইয়াতে কাৰোৰে একো প্ৰবলেম নহয় ঠিক আছে ডাইৰেক্ট কুৱেশ্যন চাই তোমালোকে গম পাবা যে ও ইয়াতে এইটো ডেৰিভেশ্যন সুধিছে ঠিক আছে ইয়াত তোমালোকৰ একো প্ৰবলেম নহয় বুজাত ঠিক আছে তোমালোকে পাৰিবাই সকলোৱে সো 2 নম্বৰ টাইপটো হৈছে যে এপ্লিকেশ্যন বেস ঠিক আছে ইয়াতে তোমালোকৰ কুৱেশ্যনটো থাকিব ইউজিং বুলি ঠিক আছে ইউজিং এনেকৈ তোমালোকৰ কুৱেশ্যনটো থাকিব সো এটো হ'ব তোমালোকৰ এপ্লিকেশ্যন বেসড ঠিক আছে সো 3 নম্বৰ টাইপটো হৈছে এটো তোমালোকে বুজিব লাগিব হা যে কুৱেশ্যন অন conceptual derivation with a twist so এই তিনিটাৰ ঠিক আছে এই তিনিটা টাইপৰ যদি তোমালোকৰ এক্সাম্পল লাগে তেতিয়ালে নেক্সট ভিডিওটোত মই তোমালোকৰ এক্সাম্পল দি দিম ঠিক আছে এক্সাম্পলৰ লগত মই টাইপখিনি বুজাই ধুনিয়াকৈ দি দিম ঠিক আছে সো লাগে নে নালাগে কমেন্ট কৰি তোমালোকে জনাবা আৰু এই ভিডিওটো কেনেকুৱা পোৱা জনাবা ঠিক আছে এতিয়া চাবা physics chemistry আৰু biology model question paper আমি পাবলিশ কৰিছিলো দুমাহমান পূৰ্বে ঠিক আছে প্ৰি ফাইনালত দুমাহমান পূৰ্বে পাবলিশ কৰিছিলো আৰু ইয়াৰ পৰা তোমালোকৰ প্ৰি ফাইনালত কমন হৈছে ঠিক আছে ফিজিক্সৰ পৰা অলমোস্ট কিমান আহিছে তোমালোকৰ 70 ৰ পৰা ঠিক আছে 70 ৰ পৰা তোমালোকৰ 90% পৰ্যন্ত কমন আহিছে ঠিক আছে ডিস্ট্ৰিক্ট লৈ ঠিক আছে এনেকুৱা নহয় যে সকলোবোৰ ডিস্ট্ৰিক্টতে ইমানখিনি কমন আহিছে তেনেকুৱা নহয় কোনোবাখন ডিস্ট্ৰিক্টত 70% আহিছে কোনোবাখন 80 তেনেকৈ তোমালোকৰ ডিস্ট্ৰিক্ট লৈ কমনখিনি আহিছে সো যদি মই বাৰু দুখন পেপাৰ সলভ কৰি ইউটিউবত দি দিছো ঠিক আছে ফিজিক্সৰ সো কেমিষ্ট্ৰি আৰু বায়োলজিৰো আহিছে কমন কিন্তু মই ভিডিও বনোৱা নাই ঠিক আছে 20 দিন মান মই ভিডিও বনোৱাই নাছিলো সময় পোৱা নাই ঠিক আছে সো ফিজিক্সৰ দুখন ডিস্ট্ৰিক্টৰ পেপাৰ সলভ কৰি মই ইউটিউবত দি দিছো ডেসক্ৰিপচনত লিংক দিয়া আছে প্ৰথম লিংক দুটাই দিয়া আছে ঠিক আছে সো তোমালোকে সেই ভিডিও দুটা চাই লবা তাত গমেই পাবা যে কিমান কমন আহিছে কিন্তু ইয়াৰ পৰা কমন থাকিব ঠিক আছে সো যদি তোমালোকে লব বিচাৰা লব পৰা মডেল কুৱেশ্যন পেপাৰৰ ভিডিও এটাৰ লিংক দিয়া আছে ডেসক্ৰিপচনত তাত ধুনিয়াকৈ বুজাই দিয়া আছে যে কি প্ৰসেছত তোমালোকে এই পেপাৰ পাবা ঠিক আছে আৰু যদি এইটো ভিডিওৰ পৰাই লব বিচাৰা দেন লব পৰা ডেসক্ৰিপচনত মোৰ WhatsApp নম্বৰ দিয়া আছে ঠিক আছে এটা সোয়া পুরা চ্যাপ্টার ওয়াইজ মই তোমালোকক দি দিম ঠিক আছে সো প্ৰথম চ্যাপ্টাৰটো হৈছে ইলেক্ট্ৰিক চাৰ্জ এণ্ড ফিল্ড ঠিক আছে ইয়াৰ পৰা বাৰু কি ডেৰিভেশ্যন আহিব পাৰে ঠিক আছে সো প্ৰথমটো হৈছে ইলেক্ট্ৰিক ফিল্ড ডিউ টু ইনফিনিটলি লং থিন ওয়ায়াৰ গছ ল এপ্লিকেশ্যন ঠিক আছে তাৰপিছত চাবা ইলেক্ট্ৰিক ফিল্ড ডিউ টু স্ফেৰিকেল সেল গছ ল এপ্লিকেশ্যন ইয়াৰে তোমালোকৰ ইম্পৰ্টেণ্ট টপিকখিনিও মই দি দিছিলোঁ ঠিক আছে ইমানখিনি যে টপিক আছে ঠিক আছে তাৰ পৰা মই 40টা ইম্পৰ্টেণ্ট টপিকো দি দিছিলোঁ ঠিক আছে লাষ্ট ভিডিওটোত সো তোমালোকে চেনেলটোত গৈ অলপমান চাবা ঠিক আছে 3 নম্বৰটো হৈছে তোমালোকৰ ইলেক্ট্ৰিক ফিল্ড ডিউ টু ইউনিফৰ্মলি চাৰ্জ প্লেট গছ ল এপ্লিকেশ্যন 4 নম্বৰটো হৈছে টৰ্ক অন ডাইপল ইন ইলেক্ট্ৰিক field তাৰপিছত চাবা চ্যাপ্টাৰ 2 ইলেক্ট্ৰষ্টেটিক পটেনশিয়াল এণ্ড কেপাচিটেন্স ইয়াৰ পৰা আহিব তোমালোকৰ কেপাচিটেন্স অফ প্যাৰেলাল প্লেট কেপাচিটৰ ডাইপল এনাৰ্জি ইন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড তাৰপিছত আহিব তোমালোকৰ কেপাচিটেন্স অফ পাৰ্শিয়ালি ফিল্ড ডাইইলেক্ট্ৰিক ইন প্যাৰেলাল প্লেট কেপাচিটৰ ঠিক আছে 8 নম্বৰ ডেৰিভেশ্যনটো হৈছে তোমালোকৰ এটো হ'ব কাৰেন্ট ইলেক্ট্ৰিচিটি ঠিক আছে ৰিলেশ্যন বিটুইন কাৰেন্ট এণ্ড দ্য ড্ৰিফট ভেলোচিটি ঠিক আছে ৰিলেশ্যন বিটুইন কাৰেন্ট এণ্ড দ্য ড্ৰিফট ভেলোচিটি এটো হ'ব তোমালোকৰ কাৰেন্ট ইলেক্ট্ৰিচিটিৰ ডেৰিভেশ্যন তাৰপিছত চাবা ইকুইভেলেন্ট ইএমএফ সেলস জয়েন ইন প্যাৰেলাল কম্বাইনেশ্যন ঠিক আছে 10 নম্বৰ আছে তোমালোকৰ ফোৰ্স অন কাৰেন্ট কেৰিং প্যাৰেলাল ওয়ায়াৰ্স ঠিক আছে ইয়াতে চাবা তোমালোকৰ মুভিং চাৰ্জ এণ্ড ম্যাগনেটিজম ঠিক আছে চ্যাপ্টাৰ 4 ৰ এইটো derivation ঠিক আছে তাৰপিছত চাবা 11 magnetic field along with the axis of CC circular loop ঠিক আছে তাৰপিছত 12 নম্বৰত হ'ব তোমালোকৰ magnetic field at the center of CC
কইল ঠিক আছে তাৰপিছত আহিব চেপ্টাৰ 6 ঠিক আছে ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন ইয়াৰ পৰা আহিব মিউচুৱেল ইণ্ডাক্টেন্স অফ কি হ'ব তোমাৰ সলেনয়েডছ ঠিক আছে এইটো তোমালোকে চাবা যেটো টাইম কম আছে সেইকাৰণে মই তোমালোকক পুৰা ডেৰিভেশনখিনি কৈ দিছোঁ আৰু সোনকালে ঠিক আছে যাতে তোমালোকৰ টাইম সেভ হয় এতিয়া চাবা ৰে অপটিক্স ঠিক আছে ইয়াৰ পৰা তোমালোকৰ বহুত আহে ডেৰিভেশন ঠিক আছে সো ইয়াৰ পৰা তোমালোকৰ আহিব পাৰে refraction at spherical surfaces ঠিক আছে তাৰপিছত চাবা ম্যাগনিফাইং পাৱাৰ অফ কম্পাউণ্ড মাইক্ৰস্কোপ ঠিক আছে কম্পাউণ্ড মাইক্ৰস্কোপ ইয়াৰ পৰা কোৱেশ্চন আহে দেই আৰু এটা আছে তোমালোকৰ টেলিস্কোপ ঠিক আছে টেলিস্কোপ আৰু কম্পাউণ্ড মাইক্ৰস্কোপ চাবা এই দুটা কোনো কাৰণ এৰিবা ঠিক আছে যে ম্যাগনিফাইং পাৱাৰ অফ কম্পাউণ্ড মাইক্ৰস্কোপ when final image at D ঠিক আছে তাৰপিছতো চাবা ম্যাগনিফাইং পাৱাৰ অফ টেলিস্কোপ when final image at infinity ঠিক আছে এই দুটা মোস্ট ইম্পৰ্টেণ্ট চাবা কিন্তু তোমালোকে তাৰপিছত চাবা লেন্স মেকাৰ্ছ ফৰ্মুলা ঠিক আছে এইবিলাকতো আহিয়ে থাকে তাৰপিছত চাবা ৰিলেশ্যন বিটুইন ৰিফ্ৰেক্টিভ ইণ্ডেক্স এণ্ড দ্য মিনিমাম ডেভিয়েশ্যন ঠিক আছে ইয়াৰতো তোমাৰ প্ৰিজমৰ হয় ঠিক আছে প্ৰিজমৰ পৰা আহে চাবা তোমালোকে এটা চাবা নেক্সট আহিব তোমালোকৰ চেপ্টাৰ 10 ৱেভ অপটিক্স ঠিক আছে ইয়াৰ পৰা আহিব তোমালোকৰ স্নেলৰ সূত্ৰ ঠিক আছে স্নেলৰ সূত্ৰ স্নেলছ ল থ্ৰু ৱেভ থিয়ৰী ঠিক আছে এইটো তোমালোকে চাবা বহুত ইম্পৰ্টেণ্ট এইকেইটা তাৰপিছত আহিব তোমালোকৰ নিউক্লিয়াৰ চেপ্টাৰ 13 ঠিক আছে নিউক্লিয়াৰ ডেন্সিটি ইজ ইণ্ডিপেণ্ডেণ্ট ফ্ৰম সাইজ এণ্ড মাছ নাম্বাৰ ঠিক আছে এইটো তোমালোকে চাবা এইটো হ'ব তোমালোকৰ নিউক্লিয়াৰ পৰা ঠিক আছে এতিয়া চাবা ইমানবিলাক ফ্ৰী কণ্টেণ্ট মই ইউটিউবত দি দিছোঁ কিন্তু তোমালোকে নোচোৱা ঠিক আছে এতিয়া চাবা ইয়াত চোৱা অল্টাৰনেটিভ ইংলিছৰ মই এছে মই দি দিছোঁ ঠিক আছে ইয়াৰ পৰা কমন আহিবই ঠিক আছে তাৰপিছত এইটো বাৰু ক্লাছ 10ৰ ঠিক আছে এইটো চাবা মোষ্ট ইম্পৰ্টেণ্ট আছামিজ এছে অসমীয়াৰ কাৰণে মই এছে দি থৈছোঁ ৰচনা আকৌ অল্টাৰনেটিভ ইংলিছৰ কাৰণে মই দি থৈছোঁ আকৌ এতিয়া চাবা লাষ্ট 15-20 বছৰৰ ঠিক আছে 15-16 বছৰৰ পেপাৰ এনালাইসিস কৰি ইয়াৰ পৰা মই এটা পুৰা লজিক্যালি মই ভিডিও বনাই দিছোঁ যে ইয়াৰ পৰা এটা কোৱেশ্চন আহিব পাৰে ঠিক আছে পুৰা ট্ৰেন্ড ফলো কৰিছে এই কোৱেশ্চনটোৱে ঠিক আছে এইটো মই দিছোঁ এইটো তোমালৈ নেৰিবা কোনো কাৰণত তাৰপিছত চাবা বায়োলজি আৰু এটা মই দি দিছোঁ যে এইটো প্ৰশ্ন আহিব পাৰে ঠিক আছে সো ইয়াৰ পৰা এই দুটা পুৰা 15-16 বছৰ প্ৰিভিয়াছ ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰ এনালাইসিস কৰি মই বনাইছোঁ তোমালোকে চাবা তাৰপিছত চাবা এইটো তোমালোকৰ ফিজিক্সৰ প্ৰি ফাইনেলৰ পেপাৰ সলভ কৰি দি দিছিলোঁ সেইটো চাবা এতিয়া চাবা বায়োটেকৰ যিমানবিলাক ৰিপিট হ'ব পৰা PIQ আছে সব এই ভিডিঅ'টোত দিয়া আছে ঠিক আছে আকৌ মলিকুলাৰ এইটো ভিডিঅ'ত দিয়া আছে ঠিক আছে মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এক্সপেক্টেড কুৱেশ্যন তাৰপিছত চাবা মলিকুলাৰ আৰু এটা দিয়া আছে 20টা কুৱেশ্যন ঠিক আছে ইয়াত 20টা 40টা কোনে কৈছে ইউটিউবত ফ্ৰী কণ্টেণ্ট নাই বুলি ঠিক আছে মই দিয়ে থৈছোঁ জাষ্ট তোমালোকে চাবহে লাগে ঠিক আছে তাৰপিছত চাবা সলিউশ্যন ঠিক আছে ইয়াৰ পৰা তোমালোকৰ অল ৰিপিটেড PIQ যিমানবিলাক ৰিপিট হ'ব পৰা চান্স আছে ঠিক আছে সকলোবোৰ PIQ মই এই ভিডিঅ'টো মই কভাৰ কৰিছোঁ সলিউশ্যনৰ ঠিক আছে তোমালোকে চাবা তাৰপিছত চাবা এইটো তোমাৰ হাইলি এক্সপেক্টেড 5 মাৰ্কৰ কুৱেশ্যন ঠিক আছে ফিজিক্সৰ এইটো তোমালোকে চাবা ইমানবিলাক কণ্টেণ্ট পৰি আছে তোমালোকে কিয় নোচোৱা চাবা ঠিক আছে বহুত বেনিফিট হ'ব ঠিক আছে মোৰ চেনেলটোত ইমানবিলাক কণ্টেণ্ট মই দি থৈছোঁ Ahsec প্ৰিপাৰেশ্যনৰ কাৰণে সাফিচিয়েণ্ট ঠিক আছে এইখিনিতো লাষ্ট 1 মাহৰহে ঠিক আছে তাৰ আগৰ ভিডিঅ'বিলাকো তোমালোকে চাবা আৰু থাম্বনেইলত যিখিনি 2024 বুলি লিখা আছে সেইখিনিও তোমালোকে চাবা কাৰণ বছৰটোহে নতুন হয় না নাই কণ্টেণ্টখিনিতো সেমে থাকিব ঠিক আছে সো 24 বুলি লিখা থকাখিনিও তোমালোকে চাবা আৰু 25 লিখা যিখিনি আছে সেইখিনি তোমালোকে চাবা ঠিক আছে সো এতিয়া হ'ব যদি তোমালোকে মডেল পেপাৰ ল'ব বিচাৰা তোমালোকে ল'ব পৰা ডেসক্ৰিপচনত হোৱাটছআপ নম্বৰ দিয়া আছে মোক কন্টেক্ট কৰিব পৰা ফিজিক্স কেমিষ্ট্ৰি বায়োলজিৰ আৰু তোমালোকে কি কৰিবা ডেসক্ৰিপচনত হোৱাটছআপ চেনেলৰ লিংক দিয়া আছে ঠিক আছে সো তোমালোকে হোৱাটছআপ চেনেলত জয়েন হৈ ল'বা ঠিক আছে তাত সকলোবোৰ PDF মই দি দিম ঠিক আছে এইবিলাক PDF মই হোৱাটছআপ চেনেলত দি দিম ঠিক আছে তোমালোকে খালি জয়েন হ'ব লাগে ঠিক আছে জয়েন হোৱা ঠিক আছে আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা হা সো এতিয়ালৈকে যেগুলো চাই আছা থ্যাংক ইউ সো মাচ